एक बात कहना चाहती हूँ कि मोदी जी से एक विनती है कि आपकी मन की सुनिए, हमारी आवाज को सुनिए। जीवन पाल दिया करने ईश्वर के थिंग्स दिए से हमोई पाल अनि दिया करने ईश्वर लगा नाम ऊंचा करे से पिछी दिरी अमी खान ईश्वर लगा वचन भी हुनिया नाई बिजी कुरी था कि ना टाइम ब्रा भी ना पारे निका हो जा निमी दे हुली भी अच्छी मोई दे खता ब्रा अमी हान लोते ईश्वर लगा वचन निसना अमी हान सब ब्रा जानी बोले निमी दे কোয়া নিচিনা মই সদায় নিয়া ক'বলৈ মন যায় আমি নপুংজা মানুহ একটা ঈশ্বৰ লগা চামনে দে কমজোৰি এটা আছে হুলিবি মই পৰা লৈ কিনে আমি হান চব পৰা জানি বুলি নিমি দেহি মই এইটো হান শ্বেয়াৰ কৰে মই জানি কিনে মই ইয়াক কৈ থাকি কোনোবা মানুহটো ভাল হৈ কিনে মই নিচিনা এক্সাম্পল ভাল হ'ব নিমিতে কোনোবাই শ্বেয়াৰ কৰে এইটো সবচে ভাল কোনোবা মানুহটো কেতিয়া আমি হান কমজোৰ থাকে কেতিয়া আমি খান পৰা প্ৰাৰ্থনা নকৰে ঈশ্বৰ বচনতে টিপ নাযায় ইনিয়া টাইমতে আমি হানকে ঈশ্বৰ মৰম পৰা মাতিয়ালা তাতে পৰা আমি হান লৈ কিনে কয় এইটো নিচিনা দুনিয়া লগা কাউ মাংসুতে সি খেতা টাইমতে নিজৰ লগা কমজোৰি সি কৈ থকা টাইমতে আমি হান আমি স্পেচিয়েলি ঈশ্বৰ লগা আঁকিতে নপুংজা কমজোৰি বি সি আছে এইটো নিচিনা আজিবি নপুংজা একটা হয় হলিবি আমি ঈশ্বৰ লগ কথা হলিবি অলপ আমি হালতে ক'ব গৈ কিনে আহি কিনে আছে সবচে ঈশ্বৰকে ধন্যবাদ দি আছে আৰু সব লোতে বি ঈশ্বৰ লগা মৰম চালাম ইটোবি জনাই দি আছে আৰু এতিয়া আমি হান মই খাটা পৰা ইউটিউব পৰা লৈ ন ভিডিঅ' ক্লিপ এটা আমি হান আঁকিতে দেখিছে না এইটো নিচিনা আমি আজি এতিয়া আমি হান ক'বলৈ মন যাওঁ তাৰেক যাই যাব মেথিউ চেপ্টাৰ 24:7 ব্ৰা আমি হান কেতিয়া পুৰি কিনে চাই কিনে যায় পুৰি কিনে যায় নপুৰি থাকিব আমি হান কেতিয়া নিজৰ লাদি চাব ইয়াত আমি ভাল বা বুজিবলৈ পায় এইটো নিচিনা আমি হান যদি আমি হান পৰা দেখিবলৈ পাই আছে এনে মেথিউ চেপ্টাৰ 24:1 তাতে পৰা আমি হান মণ্ডলী নষ্ট হ'বলৈ আজ্ঞাতে কোৱা এইটো হান্না তাতে পৰা সেই আমি হান ওৱান ব্ৰা ফল'ৱিং নিজৰ নিজেতে পুৰি না যাইছে বুলি আমি হান ভাল বা দেখিবলৈ পাই আছে সেই খোৱা লগা সময়তে খতম হ'বলৈ লগা দুনীয়া খতম হ'বলৈ লগা টাইমতে জাতি জাতি খান লৰাই কৰিব না আৰু একজন একজনকে ক্ষীণ কৰিব একজন একজনকে মৰাই দিব একজন একজনকে থকাই দিব এনেলা বাইবেলতে আমি হান আলাক আলাক দিবি ভাল বা দেখিবলৈ পায় এইটো নিচিনা মই আজি দে মেথিউ 24 বা লৈ কিনে আমি হান লগতে শ্বেয়াৰ কৰিবলৈ মন যায় আছে আজি আমি খান ইয়াতে চাবি মণিপুৰ খালা চাৰ্জাৰ্ছ খান চলাই দিয়া একজন একজনকে মৰাই দিয়া লগা আৰু মাটি পাৰি নিমিতে না ধুনীয়া লগা ধুন তলত নিমিতে ধুনীয়া লগা টকা পইচা নিমিতে লৰাই কৰি কিনে মৰম নাথাকিয়ালা আমি হান পৰা দেখিবলৈ পাই আছে এইটো বাইবেলতে কি কৈ কিনে আছে এইটো আমি হান লগতে আহালা আমি হান পৰা দেখিবলৈ পাই আছে তো মই এতিয়া ক'বলৈ মন যাওঁ আজি দুনিয়াতে চাই না যাইছে বোলে কোৱা নিচিনা আমি হান পৰা ভাবে আমি হালা চাকা নহয় নাকালে নহয় আলাক কাণ্ট্ৰি আছে আলাক চাকা আছে এনেকুৱা ভাবে হলিবি আস্তে আস্তে চাইড চাইড পৰা শুনি আছে দেখি আছে আমি হান পৰা দেখিবলৈ পাই আছে এইটো এইটোৰ পৰা লৈ কিনে মই এতিয়া বাইবেলতে কোৱা আৰু আজিকালি চাকা চাকাতে লৰাই হোৱা লগা তাতে পৰা লৈ কিনে আমি হালতে শ্বেয়াৰ কৰিবলৈ মন থাকিয়াটো হ'লে কোৱা নিচিনা ইয়াতে মণিপুৰতে মাইকী একটা পৰা আমি হানকে মূৰ্তিলা মদত লাগে না মূৰ্তিৰ পৰা কেলে আমি হানকে মদত নকৰে কেলে আমি হানকে প্ৰটেক্ট নকৰে আমি হানকে কেলে সহায় নকৰে এনেকুৱালা তাই মূৰ্তিলা ওপৰতে খুচা হোৱা লগা এইটো আমি হান পৰা দেখিবলৈ পাই আছে হুলিবি একবাৰ ভাবি চাব গ'লেতো এইটো মূৰ্তিৰ পৰা তাইখানকে একো প্ৰটেক্ট কৰিবলৈ নাপাৰিব মূৰ্তি আহি কিনে তাখানকে পাচাই দিবলৈ নাপাৰিব মূৰ্তি লগা পইচাৰ পৰা টকা পইচাৰ পৰা তাখানকে তাখালা লাইফটো কিনিব নাপাৰিব তাইখান লগা মাটি পাৰি তাইখান লগা জাতি জাতিৰ মাজতে লৰাই হোৱা লাটো ৰখাব নাপাৰিব কিন্তু এতিয়া বাইবেল দেৱী অলৰেডি কৈ কিনে আছে কি শেষ লগা সময়তে খতম হোৱা লগা সময়তে একজন একজনকে এনেকুৱা জাত জাত মাজতে লৰাই ওলাব মৰাই দিয়া লগা ওলাব আৰু তাই লগা নাম দি ক্ষীণ কৰা লগা ওলাব না ঈশ্বৰ লগা নাম কৈছে গ'লে ক্ষীণ কৰা লগা মৰাই দিয়া লগা এইটো খান ওলাব কোৱা লগা আজি আমি হান পৰা দেখিবলৈ পাই আছে চাৰ্চ খান চলাই দি আছে না আৰু এইটো মাটি নিমিতে লৰাই কৰা লগা আমি হান পৰা দেখিবলৈ পাই আছে তো মূৰ্তিটো তাইখানকে প্ৰটেক্ট কৰিব নিমিতে তাতে আহিছো বোলে তাই লগা লাইফ বি যাব তাইকে বি মূৰাই দিব কিনে কৰি কিনে তাই পৰা চাই কিনে এইটো ইমান ডাঙৰ লৰাইকে তাইৰ পৰা বাচাই দিবলৈ পাৰিব ঈশ্বৰ লগা হাত নাযা তাকটো কেতিয়া বি এইটো লৰাইটো ঠাণ্ডা নহ'ব না এইটো কাৰণে আমি ইয়াতে
khatabo ko bole mon jado tai khan laka larai bi no hoy itu manu laka ekla bin hoy aro muti pra pachai dibole laka larai bi no hoy holibi moi laka aro apni laka prarthna bra isor laka hat chai sigule itu peace shanti ani bole laka itu hi ase itu gane idi bible di ki koi gana ase itu ahi ase itu nisna chati chati de larai ola bole laga already the bible de koi gana ase aro itu muti bra pachai dibole na parbo holibi amean bra kitia prarthna kuri gana amean mon mili gana nijor nijor chaka de thagi she golibi amehan la suku pani bra aro itu manipur tahan laga suku pani bra itu pachai dibole isur laga hat chai gana hi pachai dibole parya laga asi idugane aro ajikali sabi yete amehan bible de mention kurina asi tuichun manu khidi de jabo ekchun harai jabo tuichun manu than khundi thagibo idu ekchun do achanak te harai jabo inigala amehan bible de apni huni thagyala amehan puri thagyala idu asi idu ekiloti khara kuri thagya ekiloti khiti kuri thagya ekiloti than khundi thagya aya kuti harai sina inya kurubole la kotha noi holi bi sabi amehan dikhi bole pa ase ide moi ini photo khan holi bi short video khan holi bi dikhai di ase rasta di chai thaka homoi de achi morning de moi jun ekilo de town de jabo shopping guru bole jabo cha dem de apni laka life to moi laka life to rasta de ekilo de khor ba khushi bra di di buini sati satni khan cha ase kare accident de muri gena apni do na khora bo ekchuni khora aibo idunis na sabi khushi bra pusti bra timabode shopping guri gena guri boni mi de aha laka baba ekta chukura ekta manu ekta hobo pare hulibi tai achanak tai laka life to ekilote aha sati do harai gena khode bunji she na ekilote pirai town de pirai manu ekchundu accident de muri gena khode khura bona para laga idunisna yede bible de ki koi gena se idu so phara se idunisna rasta de jai thaka homoi de amean bra achanak kalibursung pi shi youtube te aro news day pishi ami khan ba khuni thagi she kwani snai de rasta de pathor dangor ekta giri gena ekjun sati laka ami hala ta ta phai laka na tai laka life harai ja laka bi itu khan gi ko ase eki lote chai thagi bi tai kuti chai she ekjun manu harai ja bo ekjun laka life to khotom ho ja bo inya kwa khala ami han ba tikhi bole pa ase itu ga ne moi so mila mili gurina moi de ko ase kindo Bible di ki kwa se idu pahadu ulai jasi. Idu la rai du muti pra na paribo. Idu la rai du amihala thun dolot pra na paribo. Amihala ka chivan du amihala buisa pra kini bole na paribo holibi. Hek din de asti huni ase, hoi ase, ki hoi ase. Ekchun ke morom na thagya. Nichor ke hi morom kuria. Toka buisa ke hi morom kuria. Manu ke morom na thagya. Nichor nimite hi phapana kura la idu amihala osore. Asti ahala amihan tikhi bole pa ase itu gane amihan so pramanipur ni midibi shanti arambang ekena amihan prarthna kuri dibo aro nijor kute pera ase kute cha ase itu han so pido prarthna kuri kena khushir kuna thaki bo ni mide moi itu khata bra koi di ase kwanisna so mila mili kuri kena amihan lo te ani jise hunya manukhan opore isor bra he ashish kuribo